কবিতাৰ শিৰোনাম নাৰ্জী। কবি ববিতা পাঠক, কণ্ঠ ৰঞ্জনা পাঠক। শীতৰ মৰম সনা কোমল ৰ'দালিৰ আলফুলীয়া পৰশত ঠন ধৰি উঠিছা তুমি, মোৰ নয়নমণি। ৰাংঢালীজনী হ'লা তুমি, নিয়ৰ কোঁৱৰৰ চুমা পৰশ পৰি। দেহৰ ভাজে ভাজে বিয়পিছে ভৰ যৌৱনৰ ৰূপ লাৱণ্য। বৰ্ষাৰ ঢল হৈ বৈ পৰিছা তুমি, হাত বাউলি মাতিছা মোক একাজলি মৰম সিঁচি দিয়াহি বুলি। ময়ো বলিয়া তোমাৰ প্ৰেমত কৰিছো আপতাল মন প্ৰাণ ঢালি। তুমিও দিছা উপহাৰ হিয়া উপচাই, ফুমুৰাতি হৈ মই লিৰিকি বিচাৰি চাওঁ, তুমি আছানে সতেজ হৈ। মৰহি নাযাবা অ মোৰ চকুৰ মণি, শীত থাকে মানে তুমিও থাকা মোৰ বাগিচাৰ ফুটা তৰাতি হৈ। শীত থাকে মানে তুমিও থাকা মোৰ বাগিচাৰ ফুটা তৰাতি হৈ।